দৰঙৰ এখন ব্যতিক্ৰমী বিবাহ এফালে বাজি আছে বেণ্ড পাৰ্টি আনফালে ৰক্তদান শিবিৰ বিয়াৰ দিনা ৰভাথলীত দৰাই কৰিলে ৰক্তদান দৰাৰ মাতৃয়ে মুকলি কৰিলে ৰক্তদান শিবিৰ এই শিবিৰত ৰক্তদান দৰাৰ আত্মীয়সকলৰ খনিন্দ ডেকা নামৰ দৰাই বিয়াৰ দিনাও দেখুৱালে সামাজিক দায়বদ্ধতা আজি মোৰ বিয়াৰ দিন মই বহুদিনৰ পৰা এটা সপোন পুহি ৰাখিছিলোঁ মই বিয়াৰ দিনা ৰক্তদান কৰিম মই প্ৰথমতে এজন ৰক্তদাতা হে বহুদিনৰ পৰা এটা সপোন আছিলে ৰক্তদান কৰাৰ আৰু আজি সেই সপোনটোৱেই মোৰ দিঠক হ'ল সেইকাৰণে মই সঁচাকৈ বহুত সুখী বহুত মানে গৌৰৱান্বিত ৰক্তদান জীৱনদান এই উদ্দেশ্যে আজি আমাৰ ইউনিটি উইথ দ্য ব্লাড ডোনাৰ্ছৰ সক্ৰিয় সদস্য ফণীন্দ্ৰ ডেকাৰ বিবাহ ভৱনত যি ৰক্তদানৰ শিবিৰ আয়োজন কৰা হৈছে সঁচাকৈয়ে এক সুখৰ আৰু আনন্দৰ দিন আমাৰ ৰক্তদাতাসকলৰ কাৰণে Thank you.